কবিতাৰ শিৰোনাম জাষ্ট সাজেষ্ট। নৱবৰ্ষৰ প্ৰথম দিনটোতে। কথা আৰু আবৃত্তিকাৰ অনিন্দিতা হাজৰিকা। তোমাৰ বাৰু মনত নপৰেনে তাহানিৰ সোণসেৰীয়া দিনবোৰলৈ? কিমান দিন মাহ বছৰ পাৰ হৈ গ'ল, মনৰ ভিতৰতে উকমুকাই থকা স্মৃতিবোৰ ৰোমন্থন কৰিবলৈ তোমাৰ জানো মন নাযায়? পৰিয়াল, সমাজ, সংস্কাৰ এইবোৰৰ উপৰিও তোমাৰ নিজৰ বুলিবলৈ কিবা এটা নাইনে? বাদ দিয়া তোমাৰ ব্যস্ততা, বাদ দিয়া তোমাৰ ষ্টেটাছ, গৰ্ব, অহংকাৰ। এবাৰ মাত্ৰ নিয়ম ভাঙি চোৱা, চিঞৰি চিঞৰি গাই চোৱাচোন তোমাৰ প্ৰিয় গীতটি। নেলাগে লয়, নেলাগে তাল সুৰ, একোৱেই নালাগে। প্ৰকৃতিৰ লগত নিজকে বিলাই দিয়া। কাণ পাতি শুনাচোন নদীৰ কুলু কুলু সুৰ, স্পৰ্শ কৰি চোৱা পানীৰ শীতলতা। নৱবৰ্ষৰ প্ৰথম দিনটোতে কৈ চোৱা এবাৰ বিন্দাছ। মনত পেলাই চোৱা নপুখুৰী পাৰ্ক অথবা গুইজান ঘাটৰ তাহানিৰ আবেলিবোৰ। তুমি, মই আৰু তোমাৰ গীটাৰখন। পাখিত পাখি লগাই উৰি যোৱা চৰাইজাকলৈ চাই তুমি যে কৈছিলা, চোৱা নীলাঞ্জনা, সৌ শৰালী জাকলৈ চোৱাচোন, কিমান যে প্ৰাকৃতিক সিহঁত। গোৱা না তুমিও সিহঁতৰ দৰে ভাল পোৱা গানটো এবাৰ প্ৰাণ খুলি কোৱাচোন। ময়ো গাইছিলোঁ। जब कोई बात बिगड़ जाए, जब कोई मुश्किल पड़ जाए, तुम देना साथ मेरा ओ हमनवा। ना कोई था ना कोई है जिंदगी में तुम्हारे सिवा, तुम देना साथ मेरा ओ हमनवा, तुम देना साथ मेरा ओ हमनवा। তোমাৰ গীটাৰখনেহে বুজিছিল। লয় তাল নোহোৱাকৈ গান গোৱা মই কিমান ভাল গায়িকা আছিলোঁ। আমি হাঁহিছিলোঁ, আমাৰ লগতে হাঁহিছিল চঞ্চলা নদীখনে, কাষৰীয়া হাবিখনে। দূৰৈৰ পাহাৰখনত ঠেকা খাই আহি আমাৰ কাণত পৰা হাঁহিবোৰ দুয়ো শুনিছিলোঁ। ৰিব ৰিবকৈ বলা বতাহজাকে চুই গৈছিল আমাৰ দুয়োকে। তোমাৰ মনত নপৰেনে? কোৱা না এতিয়াও এবাৰ কৈ চোৱাচোন তাহানিৰ দৰে টুলুঙা নাৱত উঠি পাহাৰখনে শুনাকৈ আই লাভ ইউ। নৱবৰ্ষৰ প্ৰথম দিনটোতে কৈ চোৱা না এবাৰ বিন্দাছ।